কালিবা পৰিত নামানৰ ভিতৰত মোবাইলত তোমাৰ ফটো তুলি নি আপিটুক দেখাম নি তাইলৰ কথা জটা পাতিম ময়ো লগত যাম নাকি হেই তুমি কি যাবা হা খোলা আৰু মই যাম হ'ব দিয়ক আপুনি আহো জি ভাল দেখে চ অফিচ ভাই বিয়া তুমি কৰবা খৰচ তোমাৰ টাকা 2000 দিবা চাও ছাৰ এনেকে ধৰক নাকানিব দে এইটো এইটোই কাইদা ছাৰ মাজ ৰাস্তা ইছৰা এটা কথা নহয় আপনি কই আছে মই শুনি আছো কিন্তু কার কথা কইছে একো ধরিবই পড়া নাই ন বাবা আর হরে মায়ে স্যার ও লাজ মান সকল গল স্যার ও হয় করিম কথা শুনিম না কিবা আমু নাম তো জেনেবা কোকাই দুই আনিয়ে দিলে কি ন বেয়া কথা তো হল হয় শুধিম ন হয় এতে শুধিম এ স এ নকরতে আগার কল্লি তো আর কি হলা কই ফেল ভেলে দিলা কই কি এমাই মুড ঘুরাইছে হা কিও আপোনাৰ ৰুমত অকণমান বহিব লাগিব এটা কাম কৰকচোন চুদাদাক ফোন কৰি মাতকচোন মস্ত ভয়া লাগছে কওকচোন কালি কিন্তু ভাল পাইছিলোঁ দেই কিয় আপুনিয়ে মই কথা পাতি থাকোঁতে বাবা মাজতে আহি শৰমায়াৰ মূৰ ঘূৰা কথাটো নক'লেহেঁতেন মই বিহু গাই দিলোহেঁতেন বাপেকে পিছে ককাইদেউ চুতীয়া আপোনাক মই এটা কথা কওঁ দেই আপোনাৰ এতিয়া বয়স বহুত হ'ল গতিকে এই বিহু গোৱা চিষ্টেমটো আপুনি বাদ দি দিয়ক কি কথা কয় ছাৰ সংকটৰ সময়ত মই সদায় বিহু গাম সদায় মানে মাজে মাজে গাম আৰু এটা কথা কৈ থলোঁ ছাৰ যদি বাবাই শৰমায়াক বিয়া কৰে তেতিয়া কিন্তু মই সদায় বিহু গাম ছাৰ খাটাং অ কয় দে চুতীয়া পুলিচনী আপোনাৰ বোৱাৰী হ'ব আৰু বিহু গোৱা শহুৰেক লকাপত ভৰাই লৈ দগৰা পিটন দিব বুজিছে যাওঁ দিয়ক আপোনাৰ লগত কথা পাতি থাকোঁতে মোৰ ইফালে স্কুলে দেৰি হ'ব আহিছোঁ দিয়ক অঁ যাওক ঠিক আছে ছাৰ অহ হাফিজ একেবাৰে সাজি কাচি কইনা চাবলৈ যোৱা নেকি মই নাযাওঁ দিয়ক ভোলা কাৰবাক প্ৰথম অঁ হয় নেকি সিহঁত কেতিয়া যাব কালি যাম বুলি কৈছে অঁ এটা কাম কৰোঁ সিহঁতৰ লগত আমি যাওঁ হা নিজৰ ল'ৰাৰ কাৰণে ছোৱালী চাবই নোৱাৰিলোঁ তোমাৰ কাৰণে চাওঁ এতিয়া তাহা সুধিব লাগিব দিয়ক কিহৰ সুধিব লাগেহে সিহঁতো যাওক আমিও যাওঁ সিহঁতে কথা পাতি থাকিলে আমি অলপ আঁতৰত থাকিম নে কি কোৱা কথাটো বেয়া কোৱা নাই একেলগে চিলিম চিঙে তথাপিও তাহা সুধিলে ভাল হ'ব একদম ডাইৰেক্ট যাম বুলি তুমি কৈ দিয়া বুইছা হা মহা বদমাছ সিহঁত থাকা অলপ ভাল পাইছেনে পাইছোঁ এনেকৈ নহ'ব দেই গুৱাহাটীলৈ যাব লাগিব চিটি স্কেনটো কৰাব লাগিবই অন্যান্য পৰীক্ষাও কৰাব লাগিব লাহে ধীৰে যাম দিয়ক অ নহয় দে মাই তুহুন অল কম বৈখাপি ডাক্তৰক ভালকৈ দেখুৱাব লাগে বাহৰ আগৰ সমান আয়ুস আছে অ বেমাৰ পুহি ৰাখবা নাপে বেমাৰ মানে হাপ হাপ আৰু কোনোবাই পুহি ৰাখে নাকিয়ে এয়ে ঠিক কথাই কৈছে কাইলৈকে ওলোৱা মই লৈ যাম তোমাক তোমাৰ এইটো কথা হ'লে বৈয়া পালোঁ দে বাপা মই কিয় তুমি কিয় যাচি যাচি দায়িত্ব গেলা ল'বা লাগেহে তেওঁৰ দায়িত্ব ল'বাক লগি তেওঁৰ গিৰিয়েক আছে নহয় ফোন কৰি মাতা তেওঁ নহয় মানে মই কৈছিলোঁ এওঁ ফোন কৰিছিলেহে গিৰিয়েকজনো বহুত দূৰত থাকে নহয় কাশ্মীৰত তাতে আকৌ ডিউটিবিলাক বৰ কাঢ়া সেইকাৰণে আহিব নহয় ক'বা নৰো দে এগিলাক এনে চাকৰি নিজৰ ঘৈণীয়াকৰো সুহতো আহিবা নৰে নহয় পেহী মিলিটাৰী চাকৰি যে একদম ছুটি নাই সেইকাৰণে মই যাম বুলি কৈছোঁ সেইবোৰ আমি পিছতো আলোচনা কৰিম মই আহোঁ ব'লা ব'লা মই তোমাক থৈ আহোঁ পেহী আহোঁ ব'লা চাব চাব যা যা লালে মইনা নিচিনা মোৰ এই কু মন কাৰণেতো বেমাৰ হৈছে আহিলা বসু এতিয়া কালিৰ দিনটো আমি ঘৰৰ পৰা ওলাব নোৱাৰা কিয় কালিৰ দিনটোততো হাফিজৰ মতে আমি গুৱাহাটীকে যাম ঘৰত কালি সোমাই থাকিবি এ পুৱাৰ পৰা গধূলা পাঁচটা মানুহ গেলি ঘৰত সোমাই থাকিলি হৈ গেল এইটো হাফিজ গম পালি কিন্তু বৰ ভয় কথা এ তয়ো হাফিজক বৰ ভয় কৰা দেই কিবা ভয় নকৰো এ মানুহটো মহা ইমানদাৰ আকৌ ইমানদাৰী নাইয়ে আহি পেলাই কি কবি কি আৰু কম আহি পেলাই কম যে অ' হাফিজ ভাই আমাৰ নামত দেৰি হ'ল দা অ' তাই বেলেগ এটাৰ লগত কথা পাতি আছে আ অ' সেইটো কেঞ্চেল হোৱাৰ পিছতহে তোমাৰ নম্বৰ পঢ়বো
মাহিয়া বস্তুৱে ভাই, কিন্তু পাছত কি কবি আৰু কম, টাকা হাজাৰণি ফেলে ঘৰত তুমি থাকিম, হাজাৰ বেলা অলে আহিবলে কম। অ হাফিজ ভাই, উপায় নাই দা, ও তাই বিয়া হৈ গেল দা, জেচমিন মাৰা গেল দা। নাখাও মই চাৰটা কি কথা কয় হে মাই, মই গোটা পাগলা হৈ যাম। এদিনমানৰ পৰা মই নজৰ কৰি আছো, বাবাই বুধে তিৰিৰ লগত একদম হাঁহি মাতি কথা পাতি থাকে। হাই মাতি কথা নাপাতি ফেলে কান্দি ফেলে কথা পাতবো নাকি? আইহারে পুরুষ স্বভাব বিশ্বাস নাই, পাছত কিবা যতবত হব বলে ভাবিহে কইছো, ইটা জি করা করি থাক। মোর মরদ হই ফেলে মই আকো অবিশ্বাস করা নাই, আপনার নিজ পুতাক তো হই ফেলে অবিশ্বাস করে না। খাবো সা বেটি, কথা তাইর নাহং যা তোর মুরা ছাতা হসাই। তোর মাথা দাকো নাই বান্দার। এ কোর কি কথা কয়ে, মোর মাথা দাকো নাই? এই চুলি হপা, নাক, চকু, কান থাকাওতে আর আপনি মাথা দাকো নাই বলি কইছি তেরি। হই হাই বে আইসা, কবার কথা কবাত কই মরবি বাসা। এ র কের পাই তো কি হচ্ছিল ন? ও রব মই রইখলু, বুঝলাক আপনি নতুন কি আইসি নাকি? হে মো সিদিনা লকবত ধরে দিও বলি আপনি যেতু হে দম দিলাক, মোর কিন্তু মস্ত খং হচ্ছিল, আমাক সেই সুরত কথা নকব। এ র ফলাও লগত আছিল নাকি? কবা নরু, তাক লুহান মানুহ এটা লগত আছিল, ইয়ে তো কইছি এমএলএ কই এক কক্রাজারকে সালান দেও নেকি। এ বান্দার হেতুয়ে ভোলা, দম খাই গুছি এলি, মান সম্মান সব শেষ করলি, তো আকো কবা নরলি। কম বলে ভাবছিল, এমএলএ কথা কয় ভয়তে এখন নামতিল আর ফুকনা দম খাই গুছি এলি। হে দই তো কম, তোর মাথা তাকো নাই বলি। আহ সুদেরা বহক, আপনি যে কেরপাক ধরিয়ে দিলা, আপনি যে কেরপাক দম দিলাকে, আপনাকে এতিয়াই লোকাপত ধরাই দিব পারো, মই যে ধরকে কলু হে, ভরে দেও নাকি হে ম্যাডাম? সেটাই ডাইলগ হা, হে এটা ডাইলগর কারণে ভোলাগের পাই এমএলএ কই এক কোকড়াজার চালান নিম বলে দম দিছি। আর এনেই সেবিলাক এনেই চলি থাকে আর। এই ভোলা দাওয়ার কেরপাটাক মই নকইবা, খং নকইবা, ডাক্তরে তোমাক খং কইবলে মানা কইছ নহয়, কাইলে রাতিপুৱা গুৱাহাটীলে যাম, মই গৈ থাকো, টেক কেয়ার। এটা কথা, খং নকরাকে পুলিশত কেনকে চাকরি করিবা? যাওক যাওক নিজৰ কামত লাগক। বল পৰদেশি জানা নেহি তুজে দেখি ক। মই আহাৰ লগে লগে তুমি উঠি ডাল্লাজি, অ পিতালত তো কৰিম বুলি আহিবলা নাকি? কি যে কথাবোৰ কয় নহয় ককাইদেউ, আপোনাক দেখি বাৰু মই কিয় উঠি আহিম কওকচোন। অ হেমি পিঠি, পিতালত তো এগলাহান কৰিম বুলি আহিবলা নেকি? নহয় নহয় ককাইদেউ, আচলতে মই কিবা এটা ভাবি আছিলো জানেনে। বেছি ভাবিবা নালগে, বেছি ভাবা চিন্তা কৰি থাকিবা নালগে, অ বেছি ভাবা চিন্তা কৰি থাকিলি তোমাৰ চেহেৰাত গম্প হৈ যাব। কি গম পাব? কি কি গম পাব? গম্প হব তো, অ চকুৰ গোৰমাহা কলা বুলব, মুখৰ ৰং বদলিব, মুঠতে জেংকে কি নহওক তোমাৰ এই মিঠা মাতটো বয়া হৈ যাব। কি কয়? অ আজি বাদে কালি তোমাৰ হাৰমনিয়াম খান হ'ব, তুমি গান গাবা, তোমাৰ এই মাতটো বয়া হলি তুমি কেনকে গান গাবা? তুমি ভালকে গান গাই থাকা, তোমাক ওচৰৰ ফাংচন মাখাই তোমাক গান গাবা মাতবয়ে, যদি নামতে মোৰ ভলা নামটো উল্টে থবা তুমি, নাওমান দেহাটো আৰু কণ্ঠটোৰ প্ৰতি অলপ যত্ন দিবা, চবকে নকওঁ দাচোন
তোমাক মরম করু কারণে কইছো মাই গড থ্যাংক ইউ ককাইদো আপুনি যে মোক একন উপদেশ দিছে মোৰ নিজৰ মানুহজনৰ তো এবৰলৈ গুৰুত্বই নাই ধনী হবা বাৰু দা মোৰ কিন্তু অংক নাই বুজছ নাই দুইখান তোক বুজি পাওঁ তো মই এই মহাজন বেছি ধনীৰ ভাব মাৰিব নালাগে আৰু তয়ো নিজৰ কাম নিজে কৰ একলা কথাত ভাহি আকৌ নুফুৰিবি ইতা যা যি কাম আছে কৰগে কেরপা কত থইছ মোক উইলে দা কি কক গেছি মই কেনকে জানিম হে তুমি নিজে বিচরি যা কক গেছি তুমি লুকে থবা আর মই তাক বিস্তি ফুরিম কি আই বউ কি যে কথা কবার হছ এগলা অ মো সিধা কথা কেরপা কত থইছ মোক উইলে দা কেরপাক তুমি খুচরা পয়সা টপলা বলি ভাবছ না কি হে কম ভাই সুরে নিব বলি লুকে থম কম ভাই ডকাইতে নিব বলি লুকে থইছু আর ডকাইতে গলত চুরি বইহে দিলি হে উইলে দিম এ কন কি ভাবি চিন্তি কথা কবা হা মই ভাবি চিন্তিয়ে কথা গেলা কৈছো তুমি হে কথা গেলা ভাবি চিন্তি কোৱা নাই মোক তুমি ডকাইত বুলি কবা আৰু ময়ে ভাবি চিন্তি কথা কবা লাগে তুমি মোৰ লগত কাইজা কৰিম বুলি ভাবি আছ না কি হে বৌ ইটাক গেলি ভাবা নাই কেৰপা উইলে নেদলি হেনাই কথা ভাববা বাধ্য হম কত আছে কেৰপা উইলে দা তুমি বৰ অবস্থিৰি হে বৌ অ কেৰপাৰ বাপেকে দাধাৰে থলা আঞ্জা পাচলি চাউলে তুমি মোক দি গেলা কেৰপাক ৰাখবা লাগে চেনি চাহপাত গেলামালৰ মাল কিনবা মই তোমাক 1000 টকা দি থৈ যোৱা নাছিলো দিছ নেদা বুলি ক নাই আজি ভলাই পাকা ঘৰ বান্ধা দেখি কেৰপাৰ বাপেকৰ দাঁত ধাৰ কমি গেল মই কেৰপাক বান্ধি ৰাখা হল বহি থাকা কেৰপা কত আছে বিচৰি খচৰি ইত্যা লৈ আহিম খাব নাপজাত কথা বৰ ডাঙৰ ডাঙৰ মানুহ পাগলা কৰি দিবা দেখোন ও মাই কিবা এটা কলাকে জানিবা তাতে তুমি ইমান বিশ্বাস কৰিব লাগে না মই বিশ্বাস কৰা নাই আৰু যদি বিশ্বাস কৰিলো ইতা গেলে আপোনাক ৰবি পুৰবিৰ কথা সুধিলো হয় কোডাটো নাই হাও ও ৰবি পুৰবিৰ কথা তুমি কিকে জানিলা সব জানো মই পুৰবি মা খুৰবি জ্যাক হাও নহয় পুৰবি জ্যাক খুৰবি মা অ হবা পাৰে উল্টা পুল্টা মোৰ এ হেতু অবৰ বাসুন পিছে ৰবা বাসুন পুৰবি খুৰবিৰ কথা আৰু কি কি জানো কচুন জ্যাকৰ নামত আপনি মৰে আৰু মাক আৰু আপোনাৰ ওপৰত মৰে সব জানো মই মই পাগলা হৈছো নাকি তুমি কোনি কলাক নো তোমাক এগলাখান কথা একেৰ পাই খুচি হয় না মিছা নহয় বুলি কওক সব সঁচা কথা ৰবা এটা কথাই মিছা হে পুৰবি সুৰবিৰ লগত মোৰ আকো নাই কেৰপাৰহে ৰিলেশ্যন আছে ওই বান্দাৰে তাৰ নামটো নকৈ ফেলে মোৰ নামটো কৈছি তাক ৰবা আহি আহক ৰবা আজি মই ও কিৰা খাব লাগিব নেকি মই হ'ব হ'ব কিৰা খাব নালাগে বিশ্বাস কৰো আৰু এই বিশ্বাস গিলা ভাঙবা নালাগে ও বিশ্বাস নকৰ যদি তোমাৰ মূৰত ধৰি মই কিৰা খাব পাৰো মোৰ মূৰত ধৰি কে কিৰা খাব দিম হে আপুনি মিছা কওঁ তো মোৰ মূৰত ধৰি কিৰা খাব পাৰে ও তাৰ পিছত তই কিবা বেমাৰ হৈ ফেলে মাৰা যা তাৰ পিছত আপোনাৰ ৰাস্তাটো চাফা হৈ গেল বাহ যদি কিবা কাণত কিৰা খাব লগা হয় পুৰা বাখুদেৰ গুৱা ঘৰত খাব লাগিব মাথা চাথা কৰ একলাখান বাদ দিয়ক হেৰি আটা কথা কওঁ আপোনাক সখীয়নীৰ লগত কিন্তু মোক খোজে তিমানে ডাক খিব আজিকালি আগৰ খোজ নাই আগৰ কইনা গিলাই কুঞ্জলিকাৰ দৰে খোজ কাছিল বৃত্তিৰ কইনাই খোজে নাখৰে আৰু দিলেও নৰ্মেল খোজ খুন্দা মাৰি দিম ধৰি হাই ভাইছি আহি থাক বৌ এইটো তোমাৰ চুল খাও মাৰি দেখোন হা তই আৰু কি আহিছ তোক নিবা আহিছো মই নাযাওঁ কিয় নাযা তই মোক খেদছিল কোনি দাধাৰ থৈছিল কোনি পিতি নাহিলি মই নাযাওঁ পিতে কি আহিব এ পিতি নাহে ময়ো নাযাওঁ পিতে যদি শুনে আহিব নিবা নাহে তোক কাটবা আহিব দাউৰিম মই ভগৱান দিয়া ভৰি দুখন আছে তোক এটা থৈছিল কোনি তই মাতবা আহিছে কোনি তই তে জল ভালে ভালে ঘৰত জল ঘৰক মই অ কি হলে পেটটো কামৰাই হৈছে মাই
তুমি কইতা মই কি করু তুমি কলি যাব মই কম দে মই তো তাক বান্ধি রাখা নাই সাই ঢুক এ সা খাবা হা নাই রবা এ দে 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 যদি দে চেনি না ডাকে দিবা কিন্তু আহা দে ভিতর লগি আহা আহা হরমায়ার বিষয়টো চিন্তা কৰিবলগীয়া আছে স্যার আচ্ছা ডাক্তৰে কি কৈছে সিটি স্ক্যান কৰাব লাগিব কাইলৈ গুৱাহাটীলৈ লৈ যাম আপুনি লগত যাব লগততো কোনোবা এজন যাবই লাগিব স্যার তাই গিৰিয়েক ঢুকালে বলা গিৰিয়েকক মাতি পঠাও ৰাস্তাত এক্সিডেণ্ট হৈ মহিলা এগৰাকী পৰি আছে তেখেতক চিকিৎসা কৰিবলৈ এৰি গিৰিয়েক অহালৈ যদি বাচ্চাই থাকে সেইটো কিবা কথা হ'ব পাৰে নেকি সেইটো একে উশাহতে চিকিৎসা কৰি ভাল হোৱা বেমাৰ নহয় ছাৰ গিৰিয়েকো খবৰ দিব লাগে ফোন কৰিছে তো কি ক'লে গিৰিয়েকে কি আৰু ক'ম এহাতত মৰণাস্ত্ৰ এহাতত মোবাইল ফোন যুদ্ধ চলি আছে হয় নেকি চীন ভাৰতৰ যুদ্ধ ছাৰ কাশ্মীৰত উগ্ৰপন্থীৰ সৈতে যুদ্ধ চীন ভাৰতৰ যুদ্ধ হ'ব কেনেকৈ হ'ব কাইলৈ ময়ে গুৱাহাটীলৈ লৈ যাম বান্ধৱী হিচাপে মোৰতো এটা দায়িত্ব আছে দেখিলে ছাৰ দেখিলোঁ দেখিলোঁ আৰু দেখিয়েইতো আছোঁ চাওঁচোন আৰু কি কি হয় আপুনি বহক টেমাই তই যাবি তই কথাখিনি বুজি পালি না একো বুজা নাই পিতি নাহি মই নাযাওঁ পিতা নাহে পিতা আহিলি তই কাটবা আহিব সেনেকে আহিলি হব কি হ'ল পিতি দাখান লৈ চত্ৰত হেৰি বুলি হ'ল তই যদি নাযা তোক কাটিম বাচা বুঢ়ীহতী মাছে মাংসই জাহা চাউলৰ ভাত খাই আছা তো মাছৰ দাম হৈছে মাই পইচাৰ কাৰণে ইকেইটাদিন মাছে খাব পৰা নাই মোৰ আগত নাটক খান কৰি দেই খাবা আইছা মোৰ আৰু বুজবা বাকী নাই ফলাই পাক্কা ঘৰ বান্ধি নহা কৰবা দিছি আৰু মানুহ তোৰ পইচা নহ বুলি কলি কিয় বিশ্বাস কৰিব কচোন সেই পইচা কেইটাৰ কাৰণে তো সিহঁতক দাৰু কৰি ৰাখছি মোৰ বুজবা বাকী নাই অলপমান পায়স বনাইছিলো নাৰিকল চুকি দিছিলো তই যাবি বুলি ভাবছিলো আপোনালোকে কিয় কাজিয়া কৰিছে হয়নে মই কিয় কাজিয়া নকৰিম হা সাধা মানুহৰ খং উঠে উঠলি কিন্তু মস্ত খং উঠে উঠলি কি কৰিবা